নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ' এটা মই গৈছোঁ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে Jruptech। আজি এই ভিডিঅ'টোত আপোনালোকক জনাবলৈ গৈছোঁ আপোনালোকে ফ্ৰীত কেনেকৈ IPL চাব পাৰিব। একচুৱেলি IPL যেতিয়া আৰম্ভ হ'বলৈ লৈছিল তেতিয়া মোৰ যিকেইটা হাউ টু প্লে ড্ৰিম 11 ইন আছাম ভিডিঅ' আছে তাত যিটো ভিউজ হয় ভিউজটো বহুত বাঢ়ি গৈছিল। তো সেইবাবে মই ভাবিলোঁ যে মোৰ যিখিনি ভিউৱাৰ্ছ আছে IPLৰ প্ৰতি বহুত আগ্ৰহী হয়, তো IPL চাব নিশ্চয়কৈ বিচাৰে, গতিকে ফ্ৰীত আপোনালোকে কেনেকৈ IPL চাব পাৰিব সেইটো মই আপোনালোকক আজি দেখুৱাবলৈ এই ভিডিঅ'টো বনাইছোঁ। ফ্ৰেণ্ডছ, IPL ফ্ৰীত চাবলৈ বিভিন্ন ধৰণৰ এপ আছে, বাট মই আপোনালোকক প্ৰিফাৰ কৰিম দুটা এনেকুৱা এপ যিকেইটা মই নিজে পাৰ্চনেলি ইউজ কৰোঁ আৰু কোনো ধৰণৰ মানে যিটো আমি মালৱেৰ বুলি কওঁ, যিটো ভাইৰাছ বুলি কওঁ, সেইটো নাই। ফ্ৰেণ্ডছ, ষ্ট্ৰীমছ ইণ্ডিয়া আৰু HD ষ্ট্ৰীমছ এই দুটা এপ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে IPL চোৱাৰ বাবে। তো ফ্ৰেণ্ডছ, ডাইৰেক্টলি মই আপোনালোকক ডিছক্ৰিপশ্যনত এপ দুটাৰ লিংক দি দিছোঁ, আপোনালোকে তাত গৈ এপ দুটা ডাউনলোড কৰি ল'ব পাৰে, যিটো এপ আপোনালোকৰ বাবে কমফৰ্টেবল হয়। বাট মই পাৰ্চনেলি নিজে ইউজ কৰোঁ ষ্ট্ৰীমছ ইণ্ডিয়া, যিটো লাইট এপ হয়, বহুত কম MBৰ হয়, আকৌ তাত কোনো ঝঞ্ঝট নাই। বাকী HD ষ্ট্ৰীমছতো আপোনালোকে ইউজ কৰিব পাৰে, তো মই কেতিয়াবা সেইটো ইউজ কৰোঁ, বাট সেইটোত অকণমান মানে কি হয় MB বেছিকৈ আপোনালোকৰ খৰচ হয়। তো ফ্ৰেণ্ডছ, যি কি নহওক আপোনালোকক ডাইৰেক্টলি মই এপ দুটা আপোনালোকক ৰিভিউ দেখুৱাই দিছোঁ কেনেকৈ আপোনালোকে চাব পাৰিব। যিহেতু এতিয়া এই ভিডিঅ'টো মই বনাই আছোঁ, এতিয়া এখন মেটচ চলি আছে, গতিকে মই আপোনালোকক লাইভ আপোনালোকক দেখুৱাই দিছোঁ কেনেকৈ আপোনালোকে ইউজ কৰিব এপকেইটা। বাকী ডাউনলোড কৰাটো একেবাৰে ইজি হয়, লিংক আছে ডিছক্ৰিপশ্যনত, আপোনালোকে যাওক ডাউনলোড কৰক। ফ্ৰেণ্ডছ, বলক তেনেহ'লে আপোনালোকক দেখুৱাই দিওঁ। कभी ये इफेक्टिव हो सकता है क्योंकि ये काउंटर अटैक हो सकता है। अभी आंड्रे रसेल। তো ফ্ৰেণ্ডছ, আপোনালোকক মই জনালোঁ কেনেদৰে আপোনালোকে এপটো ইউজ কৰিব পাৰিব, IPL ফ্ৰীত চাব পাৰিব। ফ্ৰেণ্ডছ, যদি এই ভিডিঅ'টো ভাল লাগিল, অকণমান যদি হেল্পফুল লাগিল, তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰি দিব এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ আপডেটবিলাক পাই থাকিবলৈ। তো ফ্ৰেণ্ডছ, পুনৰ নতুন ভিডিঅ' এটা লগ পাম। ধন্যবাদ।